ভিউয়ার্স সকলকে স্বাগতম এটা নতুন ভিডিওলৈ। বর্তমান আজি আমি গৈ আছো কনকা ভিলেজ রিজর্টত, ভুগ্রাজুলিত। তাতে আছে এই রিজর্টখন, নতুনকৈ আৰম্ভ কৰিছে। আজি আমি তালৈ গৈ আছো আৰু ভিডিওটো চাই থাকক। আপোনালোকক এটা সুন্দৰ গাঁৱলীয়া পৰিৱেশ এটা দেখাম ধুনীয়াকৈ, আপোনালোকেও চাই ভাল পাব বুলি আশা কৰিছোঁ। গতিকে আৰম্ভ কৰিছোঁ আৰু আজিৰ ভিডিঅ'টো, আৰু গৈ আছোঁ আমি এতিয়া কনকা ভিলেজ রিজর্টত। চাই থাকক ভিডিঅ'টো। সমাগত ওচৰত একেবাৰে, আৰু মাত্ৰ আছে মাজত দুটা দিন। আৰু বৰ্তমান আমি গৈ আছিলোঁ কনকা ভিলেজ ৰিজৰ্টলৈ, আৰু গৈ থাকোঁতে আৰু বাটত ৰখিলোঁ। ৰখিম ধুনীয়াকৈ দেখাবলৈ, এটা ধুনীয়া ভেলাঘৰ ইফালেও বনাইছে সিফালেও বনাইছে। ভেলাঘৰবোৰৰ পৰিৱেশটো আপোনালোকক দেখুৱাম, বৰ্তমান দেখুৱাবলৈ চেষ্টা কৰিম। যদিও অসমৰ পৰিস্থিতি বেয়া, তথাপিও ধুনীয়াকৈ আমি আমাৰ বাপতি আহোম বিহুটো পালন কৰিবই লাগিব। আৰু তাৰে ধুনীয়াকৈ বনাইছে এইটো ভেলাঘৰ, আৰু সিফালেও এটা বনাইছে, ধুনীয়াকৈ নাও দিছে, আৰু আপোনালোকক দেখাই আছোঁ, চাওক। ঠিক আছে, এইটো হৈছে ভেলাঘৰটোৰ পৰিৱেশ। খুব ধুনীয়া এটা পৰিৱেশ, শুকান ধাননি পথাৰ চাৰিওফালে, তাৰ মাজতে ধুনীয়াকৈ বনাইছে এই ভেলাঘৰটো। যদিও দেশৰ পৰিস্থিতি বেয়া, তাৰ মাজতো এনেদৰে পালন কৰিছে সকলোৱে ভোগালী বিহু। আমাৰ বাপতি হাহোন ভোগালী বিহুটো এনেদৰে পালন কৰিছে। ইয়াতে লিখা আছে, কা আমি নামানো জয় আই অসম। অসমীয়া জাতিয়ে কেতিয়াও বাংলাদেশীক স্থান নিদিয়ে, আৰু এয়া হৈছে কা আমি নামানো। ধুনীয়াকৈ প্ৰস্তুত কৰিছে ভেলাঘৰটো, আৰু ভেলাঘৰটো পৰিৱেশ আপোনালোকক দেখাই আছো। চাই থাকক, অৱশেষত আমি আহি পালোঁ কনকা ভিলেজ ৰিজৰ্টৰ এখন প্ৰথমখন গেট, আৰু বৰ্তমান আমি আহি পাইছোঁ। তাৰ লগতে বিহুৰ কাৰণে সকলোৱে লৈ গৈ আছোঁ ভিতৰলৈ, আপোনালোকক সম্পূৰ্ণ পৰিৱেশটো দেখাই আছোঁ। বিহুৰ বাবে প্ৰস্তুত কৰি উলিয়াইছে দুইমহলীয়া এইটো ভেলাঘৰ। আমি কনকালৈ গৈ থাকোঁতে আৰু চাগে ইয়াৰ পৰা আধা কিলোমিটাৰমান হ'ব ভিতৰলৈ সোমাই যাব লাগিব। বাটতে পাইছোঁ এই ভেলাঘৰটো, চাওক কি ধুনীয়াকৈ সাজি উলিয়াইছে, বিহুৰ বাবে প্ৰস্তুত কৰি উলিয়াইছে ভোগালী বিহুৰ বাবে। সুন্দৰ পৰিৱেশটো আপোনালোকক দেখাই আছোঁ, চাৰিওফালে ধাননি পথাৰ, শুকান ধাননি পথাৰ, তাৰ মাজতে এয়া হৈছে ভেলাঘৰটো, দুমহলীয়া ভেলাঘৰ। তালৈ গৈ আছোঁ, আপোনালোকক দেখাই আছোঁ সুন্দৰ পৰিৱেশটো দেখুৱাবৰ কাৰণে চেষ্টা কৰি আছোঁ, চাই যাওক। ভিতৰলৈ সোমাই আহিছোঁ বৰ্তমান আমি। এইটো হৈছে প্ৰথম তলাটো আহিছোঁ। ইতিমধ্যে সম্পূৰ্ণ কামবোৰ সম্পূৰ্ণকৈ হোৱা নাই, কামবোৰ কৰি আছে। এইটো চিৰি, ওপৰলৈ উঠি যাবৰ বাবে এইটো চিৰি বনাইছে। শ্লোক খোচলা, ক'ৰ পৰা আহিছা? তেজপুৰৰ পৰা। কনকালৈ আহিছা, পঢ়ি আছা নে তুমি? পঢ়ি আছোঁ। কি ক্লাছত পঢ়ি আছা? ক্লাছ এইট। ক্লাছ এইটত তোমালৈ ভোগালী বিহুৰ শুভেচ্ছা থাকিল আগতে। থেংক ইউ, ধন্যবাদ। অৱশেষত আমি আহি পালোঁ কনকা ভিলেজ ৰিজৰ্টত, সেয়া হৈছে তাৰ মেইন গেটখন। এইফালে ভিতৰলৈ সোমাই যাব লাগিব, আপোনালোকক লৈ গৈ আছোঁ, ভিডিঅ'টো চাই থাকক। এয়া হৈছে চিৰাজুলিৰ টাউনৰ পৰা 11 কিলোমিটাৰ ভিতৰলৈ সোমাই আহিব লাগে। এইখন হৈছে কনকা ভিলেজ ৰিজৰ্ট, আমি ভিতৰলৈ সোমাই আহিছোঁ, ভিতৰৰ পৰিৱেশটো আপোনালোকক দেখাইছোঁ, চাই যাওক সকলোৱে। গ্ৰাম্য পৰিৱেশৰ বাচক বনীয়া ৰূপেয়া ওদালগুৰিৰ শোণিতপুৰ জিলাৰ সীমান্তৱৰ্তী ভুগ্ৰাজুলিৰ 5 নং গাঁৱত অৱস্থিত এইখন ৰিজৰ্ট কেৱল গ্ৰাম্য পৰিৱেশক লৈ এক পৰ্যটনৰ কেন্দ্ৰ হিচাপে গঢ়ি উঠিছে এই ৰিজৰ্টখন। দেশী বিদেশী পৰ্যটনৰ মূল আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে এই ৰিজৰ্টখন। গাঁও অঞ্চলৰ বাটচৰৰ পৰা আৰম্ভ কৰি খেৰঘৰ, পাকঘৰ, ফুলনি বাগিচা, চাহ বাগিচা, গছৰ মূৰা,
পৰা তৈয়াৰ হোৱা চকী মেজ এইবোৰ এতিয়া পৰ্যটনৰ আকৰ্ষণৰ মূল কেন্দ্ৰবিন্দু হৈ পৰিছে। সম্পূৰ্ণ সেউজীয়া পৰিৱেশত অৱস্থিত এই ৰিজৰ্টখন আসামিকা এগ্ৰ' প্ৰাইভেট লিমিটেড অধীনত আৰম্ভ কৰা হৈছে এই ৰিজৰ্টখন। কনকা ভিলেজ ৰিজৰ্ট এইখন হৈছে গেটখন, মেইন গেটখন হৈছে এইখন গেট। এইফালেদি বৰ্তমান সোমাব লাগিব, চাওক আপোনালোকক দেখাইছোঁ। বহুত দূৰ দূৰণিৰ পৰা পৰ্যটকবোৰ এইখন ৰিজৰ্টলৈ আহে। নতুনকৈ আৰম্ভ কৰা হৈছে ৰিজৰ্টখন, দেখাই আছোঁ পৰিৱেশটো, চাই থাকক আপোনালোকে। কাৰ সেয়া হৈছে অভ্যৰ্থনা গৃহ, আৰু যেতিয়া কনকত আপোনালোকে সোমাই আহিব ইয়াতে আপোনালোকে পেকেজ এটা ল'ব লাগে। তাৰ কাৰণে মোৰ লগৰজনে কৈছে ই ভিতৰত হেৰি কৰিবৰ কাৰণে চাগে 299 টকা তেনেকৈ লয় চাগে, মেবি মই গম নাপাওঁ তেনেকৈ। সি গৈছে, অহাৰ পিছতে গম পাব। এইটো হৈছে অভ্যৰ্থনা গৃহ, যেতিয়া আপোনালোকে কনকালৈ সোমাই আহিব, সোমাই অহাৰ পিছত ইয়াতে আপোনালোকে পেকেজৰ কাৰণে কুপনটো ইয়াতে ল'ব লাগে। এইটো হৈছে অভ্যৰ্থনা গৃহ, ভিতৰৰ পৰিৱেশটো অলপমান দেখুৱাবৰ কাৰণে চেষ্টা কৰি আছোঁ আপোনালোকক। ইয়াতে ৰাতি থাকিম বুলি ভাবে এয়া হৈছে ৰাতিৰ কাৰণে ব্যৱস্থা, ৰাতি থাকিবৰ বাবে। এইফালে এয়া হ'ল চুইমিং পুল কনকা ভিলেজ ৰিজৰ্টৰ, ধুনীয়া ভাল হৈছে। এয়া তুলসী গছ আৰু এইফালে এয়া চুইমিং পুল, চুইমিং পুলত আপোনালোকে গা ধুব পাৰে। এটা সুন্দৰ পৰিৱেশ আৰু ধুনীয়া গাঁৱলীয়া পৰিৱেশ, বিশেষকৈ ইয়াতে ভাল লাগিছে এটা, কাৰণ প্লাষ্টিকৰ ব্যৱহাৰ নাই, প্লাষ্টিকৰ আৱৰ্জনা তেনেকুৱা ব্যৱহাৰ নাই, সুন্দৰ পৰিষ্কাৰ কৰি ৰাখিছে সম্পূৰ্ণ ঠাইখিনি। আৰু এইবোৰ তুলসীৰ গছ, চুইমিং আপোনালোকে বেডমিণ্টন খেলিব পাৰে, থুপ থাপ থুপ থাপ থুপ থাপ থুপ থাপ ফুলৰবোৰ প্ৰস্তুত কৰি উলিয়াইছে, কিন্তু ধুনীয়াকৈ ঠাইবোৰ চাওক। আৰু এইফালে আছে বাগান, এয়া বাগান চাহপাতৰ বাগান, এই হৈছে বাগান। আৰু গৈ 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 এইটো ছাইডত গৈ গৈ আকৌ মেইন গেটখনে পাম, গতিকে এইটো ছাইডে নাযাওঁ আকৌ চাগে। কোনফালে যাবি? এইফালে যাওঁ, এইফালে যাম, এইফালেদিয়ে যাম, এইফালে নাযাওঁ নহয়, এইফালেদিয়ে যাম। আকৌ ভিতৰতে সোমাই আকৌ নতুন নতুন ঠাইবোৰ আপোনালোকক দেখাই আছোঁ, চাই যাওক ভিডিঅ'টো। ধুনীয়া ধুনীয়া তামোল গছ আছে, তামোল গছৰ লগে লগে আছে কপৌ ফুল, দেখাই আছোঁ আপোনালোকক, চাই যাওক। কওকচোন ইমান ধুনীয়া পৰিৱেশ, এতিয়া থু ফেলবাও বেয়া লাগে, যি ধুনীয়া পৰিৱেশ। এইখন তুলসী গাছৰ নিচিনা কি গাছ, এইখন ধৰবাই নোৱাৰি, কি ফুলৰ আৰু সেই পলিথিন চলিথিন এইগিলা কিবা কিবি যি আছে, এইখন একো নাই, ইয়াতে একদম ধুনীয়া পৰিৱেশ। আপোনালোকেও আহিব, সকলোৱে চাওকচোন, এইখন তালা মাৰি থৈছে ভিতৰত দি সোমাব নৰব, ইয়াতে আপোনালোকে বহিব পাৰে, আহি কিনে আপোনালোকে সুখত দুখৰ কথা পাতিব পাৰে। প্ৰেমী কনকা ৰিজৰ্টৰ ভিতৰতে ধুনীয়াকৈ মাঘৰ বিহুৰ কাৰণে ইয়াতেও আহি এটা দেখা পালোঁ, ধুনীয়াকৈ মেজি এটা বনাইছে। এইটো হৈছে মেজি, মাঘ বিহুৰ কাৰণে প্ৰস্তুত কৰি উলিয়াইছে, খুব ধুনীয়াকৈ সাজি কাচি উলিয়াইছে এই মেজিটো কনকা ৰিজৰ্টৰ ভিতৰত। আৰু ভিতৰলৈ সোমাই যাওঁ, হওক চাওঁ কেনেকৈ কি কৰিছে। আহি গ'লোঁ ভিতৰত সোমাই, এয়া হৈছে কিন্তু এয়া হৈছে মেজিটো, ধুনীয়াকৈ ভোগালী বিহুৰ কাৰণে প্ৰস্তুত কৰি উলিয়াইছে, চাওক। এইবোৰ হৈছে জুপুৰি ঘৰ, ইয়াতে আপোনালোকে ৰাতি আহিলে থাকিব পাৰিব, বৰ্তমান তালা মাৰা আছে। যিসকলে ৰাতি ইয়াতে থাকিম বুলি ভাবে তেতিয়াহ'লে তেওঁলোকে ইয়াতে থাকিব পাৰিব। এইবোৰ চব জুপুৰি ঘৰ, এইবোৰ জুপুৰি ঘৰ। আৰু এইফালে চাওক কি ধুনীয়াকৈ তামোল কল কিবা কিবি আগৰুম বাগৰুম চব লগাইছে, ইমান ধুনীয়া এটা পৰিৱেশ, আগৰুম বাগৰুম। এইটো হৈছে 2 নম্বৰ জুপুৰি, ইয়াতে ৰাম হৰি যদু মধু সকলো আহিব পাৰে, ৰাতি আহি থাকিব পাৰে সকলোকে। এইটো হৈছে 3 নম্বৰ জুপুৰি, এইটো 3 নম্বৰ জুপুৰি, জুপুৰি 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 গৈ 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 গৈ। আৰু এইফালে জুপুৰিয়ে জুপুৰি দেখাই আছোঁ, সুন্দৰ পৰিৱেশ, চাই যাওক।
এয়া হৈছে সৰু ল'ৰা ছোৱালীৰ কাৰণে, এয়া হৈছে ঝুলনা ধুনীয়াকৈ, আৰু এইফালে হৈছে গোলাপ ফুলৰ বাগান। এয়া ল'ৰা ছোৱালীবোৰ ইয়াতে খেলি আছে, আপোনালোকক দেখাইছোঁ, এয়া সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে, আমাৰ নিচিনা বুঢ়া বুঢ়া মানুহৰ কাৰণে নহয়, সজাগ কৰি তুলিছে পৰিৱেশটো। যি পুখুৰী ইয়াতে আছে, কি ধুনীয়া পুখুৰী এটা চা, তাই এই জেওৰাৰ হেৰি না, দলং না, এই ভয় লাগে এলাখনত বাগাত দি বলি গেল আৰু, গোটেই মোবাইলে মানুহে যাব, চাকচোন কি ধুনীয়া পৰিৱেশ। এইটো হৈছে পুখুৰী, তাৰপিছত থাকিলে বোট, এই বোট নে কিবা বুলি কয়, সেই আমাৰ লোকেল ভাষাত কৈছে যে এই পানী জাহাজ, পানী জাহাজ এলাখন ধোৱা লাগে, পৰিৱেশ চাওক কি ধুনীয়া, গোটেই মহা বাঁহৰে চব, প্লাষ্টিক শ্লাষ্টিক একো নাই, এইগিলা থোঁহা চোঁহা কিবা কিবি একো নাই, খুব ধুনীয়া পৰিৱেশ, ভাল লাগছে। এইকেইটাক মই বগলী বুলি কৈছিলোঁ, এইকেইটা বগলী নহয়, এইকেইটা হৈছে ৰাজহাঁহ, বিয়াগৰাম ক'ৰ পৰা গাঁৱৰ পৰা সেনেহান কৰি আছে। আপোনালোকে যেতিয়া কোনোকাত আহিব, দেখে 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 এতিয়া মন লাগছে ভোক, এতিয়া ভাত ভাত কেতিয়া দেই নাজানো, সেই আগৰ কিবা ডাইনিং নে কি, সেই তাতে বোলে কিবা খানা দিব, এতিয়া তাৰ লাগি যাই আছোঁ আমি, আৰু সেই ক'ত ডাইনিঙত খাওঁ অভ্যাস নাই, মাতি আছে এতিয়া খানা, পিঠাই চিঠাই বহি এতিয়া যাই আছোঁ আগৰ ডাইনিঙত, কিবা দেই আপোনালোকক দেখাইছোঁ। ভাতৰ আনবক্সিং কৰিম, আপোনালোকে চাওক এয়া খাবলৈ গৈছোঁ, আপোনালোকক দেখালোঁ ভাতৰ আনবক্সিং, এইফালে ভাতৰ আনবক্সিং চলি আছে, এয়া ভাতৰ আনবক্সিং চলি আছে, আৰু এইখানে তৰকাৰীবোৰ দিছে চাই যাওক। গৈ গৈ আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিবলৈ ওলাইছোঁ, আজি আপোনালোকক দেখুৱালোঁ কনকা ভিলেজ ৰিজৰ্টৰ পৰিৱেশটো সম্পূৰ্ণ দেখুৱাবৰ কাৰণে চেষ্টা কৰিলোঁ। ভিডিঅ'টো চাই কেনেকুৱা পাৰিলে আপোনাৰ জনাবলৈ নাপাহৰিব, কমেণ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, সকলোখিনি কৰিব। লগতে এইজন হৈছে মানস ডেকা, আৰু এইফালে আছে মানস, আৰু সেইফালে আছে সেইজন হৈছে আমাৰ দীপজ্যোতি মাহাতো, যিজন ভিডিঅ'টো এডিট কৰিছে, হয় মানস মানস স্কুৱেৰ। আৰু ভিডিঅ'টো সকলোকে কৈছোঁ, ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, বাৰে বাৰে কৈ আছোঁ, সদায় কৈ আছোঁ। আৰু আজি ভিডিঅ'টো ইমানতে, বাই বাই।